গলে যদি মোৰ হাজবেণ্ড থকা হয় হয়তো চাগে হাজবেণ্ডৰ নামো লিষ্টত আহিলে হয়। বহুতে সুধি থাকে মোক কিমান বছৰ বয়সত মই বিয়া হৈছিলোঁ, গতিকে আজি কৈ দিওঁ আৰু। নমস্কাৰ, মই বংশী বৰুৱা আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটা নতুন ভিডিঅ'লৈ। এইফালে এইটো গা পা নোধোৱাকৈ আছে, আমি এতিয়া গৈ আছো মায়ে মই হেৰি নাহিবা নাহিবা বাই বাই দি দিয়া বাই বাই আম্মা দা দি দিয়া আম্মা দি দিয়া আম্মা বাই বাই যা লৈ যা। আমি মানে এই ওচৰৰ মন্দিৰ এটাত গৈ আছো, প্ৰায় গৈয়ে থাকোঁ, যিটো শিৱ মন্দিৰ হয় আপোনালোকে দেখিছে চাগে আগৰ ভিডিঅ'ত। সেই মন্দিৰটোত মানে আজি আমাৰ বৰতাহঁতৰ ঘৰৰ মানে সিহঁতে এইটো কি কয় নন্দী স্থাপিত কৰিছে। আগতে এটা ভিডিঅ'ত মই দেখাইছিলোঁ নন্দী এটা বৰ ডাঙৰকৈ সেইটো স্থাপিত কৰিছে। আজি কিবাকিবি যজ্ঞ চজ্ঞ হ'ব মানে, সেয়া আপোনালোকক দেখুৱাম আজি, বৰ ভাল লাগিব। ৰাতিপুৱা ৰাতিপুৱা ওলাই লৈছোঁ, দেৰিয়ে হৈছে বাৰু, তেও উৎপাত উৎপাতকৈ দেহাক উলিয়াই কৰি স্কুললৈ উলিয়াই কৰি দিলোঁ যে সেইটো কাৰণে মানে অকণমান দেৰি হৈ গ'ল। মা গৈ আছে আগে আগে, গতিকে আপোনালোকক দেখাই যাম আৰু কি কি হয়, চাই থাকক আৰু স্কিপ নকৰাকৈ ভিডিঅ'টো। আমাৰ মা চা মা তাত বোলে জলপান চলপানো দিব চাগে নহয়, জলপান খাবলৈ আহি গৈ থাকো আৰু, ভাঙৰ লাডু খাবলৈ আৰু শিৱৰাতি পালেহিয়ে নহয়। এইফালে চাওকচোন ইমান ধুনীয়াকৈ কণমানি কিজনী চাদৰ মেখেলা পিন্ধি আহিছে, মানে এয়া অলপ আঁতৰৰ পৰা সিহঁতে পানী তুলি আনিছে। এয়া হৈছে নন্দী ভাগ, ইমান ধুনীয়াকৈ সজাই দিছে, চাওক গোটেইটো একদম ফুলেদি সজাই দিছে, কি মৰম লাগিছে। আৰু ইয়াতে পোৱালিকেইটা ধুনীয়াকৈ সেৱা কৰিছে, সেয়া এইফালে থিয় হৈ থকা এজন আমাৰ বৰদেউতাৰ ল'ৰা, যিজনে মানে মন্দিৰত এই নন্দী ভাগ দিছে আৰু দান দিছে। আৰু এইফালে ইয়াত যজ্ঞ হৈ আছে, কিছু নিয়ম আছে, এইবোৰ হোৱাৰ পিছত মানে নামখন আৰম্ভ হ'ব আৰু। তোমার তারা এই হগি কামি সত্যি বস ফোন ভিডিও দেখো ভিডিও আচ্ছা হে ভগবান উল্টা উল্টা ধরেছে ভাই উল্টা এইফালে আমাৰ দেহাটো অলপ সময়ৰ কাৰণে ঘৰলৈ আহিছিলোঁ, কাৰণ দেহা স্কুলৰ পৰা আহি পালেহি আকৌ তাক ভাত পানী খুৱাই কৰি লৈ পেলাই এতিয়া আহিছোঁ ন। হাই গৈ দিয়া, হাই, চুৱেটাৰটো পিন্ধাই দিছোঁ, ঠাণ্ডা পাব যে, সেইকাৰণে এতিয়া আকৌ মন্দিৰ যাওঁ, তাৰপিছত চাই থাকক আৰু ন। ফটো উঠাই আছে বাপেকে জীয়েকক, চাওঁ তামাম। এইফালে মোৰ ফেভৰেট বস্তুটো প্ৰসাদ, পায়স ইমান ভাল নাপাওঁ কিন্তু প্ৰসাদ, আৰু ইয়াৰ ৰাইজে খাই আছে। এইফালে আহি পালোহি মন্দিৰৰ পৰা, মন্দিৰৰ পৰা আহিয়ে মানে চল্ট লৈ লৈছোঁ, ইমান ঠাণ্ডা লাগিছে, কিন্তু দেহাই ড্ৰেছ চেঞ্জ কৰিয়ে সি খেলিব আহিছে হা ক্ৰিকেট, তাক মই মানে ক'বলৈ আহিছোঁ, মনে মনে আহিছোঁ, সি গম পোৱা নাই, হেৰি সি হাফ পেণ্ট পিন্ধিয়ে গুচি আহিছে ইমান ঠাণ্ডাখনত, চাবচোন দেই মই দেখাই আছোঁ সেইটো। অ দেহা দেহা, হাফ পেণ্ট পিন্ধি আহিছা, ব'লা লং পেণ্ট এটা পিন্ধি আহিবা হা, ঠাণ্ডা লাগা না,
খুলি যাতে কেনেকে থাকে অ দেহা ইমান ধুনিয়াকে খেলিছে চাওক আৰু হে পাখণ্ডী কিজনী কৈছে দেহা এবনৰ্মেল বোলে তাক মানে অকণমান খেলিব দিওঁ খেলি ল'লে মানে মনটো ফ্ৰেছ হৈ যায় ন পঢ়াবলৈ মানে ভাল হয় তেতিয়া সেইটো কাৰণে তাক খেলিবলৈ দিওঁ আৰু মন্দিৰত গৈ বহুত কথা শুনি বেয়াও লাগিছে মানে কি এতিয়াতো বহুত বাল্য বিবাহৰ যিটো চলি আছে মানে চৰকাৰে যিটো তদন্ত লৈছে ভালো কৰিছে বাৰু বেয়া কৰা নাই কিন্তু এক পক্ষত মানে বেয়াও লাগিছে কাৰণ বহুতৰ সংসাৰ উল্টা পুল্টা হৈ গৈছে ন যিমানে যি নহওক বহুতৰ হাজবেণ্ডক উঠাই লৈ গৈছে মন্দিৰতো তাকে শুনিছোঁ অমুকৰ হাজবেণ্ডো নাম লিষ্টত আহিছে তো মোৰ লগৰ ছোৱালীৰ হাজবেণ্ডৰ নামো লিষ্টত আহিছে তাই মানে ফোন কৰিছিলে মোক আৰু ক'ব গ'লে যদি মোৰ হাজবেণ্ড থকা হয়তো চাগে তেনেকুৱা মোৰ হাজবেণ্ডৰ নামো লিষ্টত আহিলে হয় কাৰণ ময়ো বহুত সৰুতে বিয়া হৈছিলোঁ আগতে মানে কি হয় ইমান ভাবা নাযায় মানে হা কথাবিলাক ভাল পালোঁ আৰু ভাল লাগিছে আৰু একো ফিউচাৰ চিউচাৰ নাভাবাকৈ মানে পলাই গুচি অহা যায় ঘৰত মানে বিয়াৰ কথা কিবা এটা আলোচনা হ'লেই হ'ল আৰু মোক বিয়া দি দিব মোক লৈ যোৱা বাছ তেনেকেই কৰি পলাই অহা যায় প্ৰায় তেনেকুৱা হয় আৰু বিশেষকৈ ছোৱালীবিলাকৰে বেছি অসুবিধা হয় যিটো কথা শুনি ল'ৰাবিলাকে মানে উপায় নাপায় ছোৱালীজনীক পলুৱাই লৈ যাব লগা হয় আজিকালি পেৰেণ্টছবিলাক বহুত বেলেগ আগতেতো আমাৰ মানে এনেকুৱা আছিলে মা দেউতাহঁত কিবা এটা কথা এষাৰ ক'বলৈও আমাৰ ভয় লাগে দেউতাকটো বাৰু ডাইৰেক্টলি ক'ব নোৱাৰিয়ে মাৰ থ্ৰুৱেদি দেউতাৰ কাণত পেলাওঁ তেনেকুৱা কথা আৰু আগতে কিন্তু আজিকালি সেইটো নাই আজিকালি ডাইৰেক্ট ক'ব পাৰি মই অমুকক ভাল পাইছোঁ মই অমুকৰ লগত বিয়া হ'ম মই এজনৰ লগত বিয়া নহওঁ সেনেকৈ মানে ডাইৰেক্ট ক'ব পাৰি আগৰ দিনত মানে এনেকুৱা আছিলে যদি প্ৰেমিক প্ৰেমিকাক কাৰোবাক লগ কৰিবলৈ যায় ঘৰত যদি কেনেবাকৈ গম পায় বিশেষকৈ ছোৱালীবিলাকে এনেকুৱা দগৰি পিটন দিয়ে মইতো বহুত মাৰ খাইছোঁ তেনেকৈ কিন্তু আজিকালি সেইটো নাই মানে ভালো হৈছে বাৰু মাক দেউতাকক ডাইৰেক্টলি কৈ দিয়ে নিজৰ ফ্ৰেণ্ডৰ নিচিনা সেইটো হয় কিন্তু ইমানখিনি হৈ যোৱাৰ পিছতো আকৌ আজিকালি ইমান টিকলো টিকলো ল'ৰা ছোৱালীয়ে বিয়া পাতে ইমান সৰু সৰুতে বিয়া পাতে সেই বস্তুটো বেয়া হয় ৰিলছবিলাকত দেখোঁ তাৰপিছত ভিডিঅ' চিডিঅ' এনেকৈ মানে কি ৰাস্তাতে সেন্দুৰ দি দিয়ে স্কুল কলেজত চবতে এনেকৈ সেন্দুৰ দি দিয়ে ইমান সৰু সৰু পোৱালী ছোৱালী মানে বোৱাৰী দেখিছোঁ তো সেই বস্তুটো হ'ব নালাগে কাৰণ ছোৱালীৰ পৰা যেতিয়া বোৱাৰী হৈ যায় সম্পূৰ্ণ এটা বেলেগ লাইফ হৈ যায় ইমান সৰুতে বিয়া হোৱাটো মোৰ মতে ঠিক নহয় নিজৰ আশা নিজৰ সপোন সেইবোৰ পূৰ কৰি ল'ব লাগে নহ'লে বহুত পস্তোৱা যায় তাৰে এটা জ্বলন্ত উদাহৰণ ময়ে আছোঁ গতিকে সেইটোৱে কিন্তু মই ভাল হাজবেণ্ড পাইছিলোঁ বাট সকলোৰে মানে কপালত সেইটো নাথাকে ন তো তেনেকুৱা নিচিনা কথা সেইকাৰণে নিজৰ সপোনবোৰ আগে পূৰ কৰি লওক তাৰপিছত বিয়া চিয়াৰ কথা ভাবিব লাগে আৰু মোৰ মতে নহ'লে আৰু বিয়াৰ পিছত সংসাৰ সংসাৰ কৰি চব মানে পস্তায় আৰু সকলোৱে কয় বিয়া পতাৰ পিছত বহুত পস্তাইছোঁ সেইকাৰণে নিজৰ সপোনবিলাক পূৰ কৰি লওক তাৰপিছত বিয়া হৈ থাকিব আৰু ন মইতো প্ৰেম কৰি বহুত পিটন খাইছোঁ মাৰ পৰা চৰ খাইছোঁ দেউতাৰ পৰা পিটন খাইছোঁ মামাৰ পৰা খাইছোঁ খুৰাৰ পৰা খাইছোঁ কত কি খাইছোঁ বাপৰে তেওঁ কিনে প্ৰেম কৰিব নেৰিলোঁ লাষ্টত আৰু পলাই গুচি গ'লোঁ বহুতে সুধি থাকে মোক কিমান বছৰ বয়সত মই বিয়া হৈছিলোঁ গতিকে আজি কৈ দিওঁ আৰু মই 16 বছৰ কমপ্লিট হৈছে আৰু তেনেকুৱাতে মই একচুৱেলি পলাইছিলোঁ কোনো আকৌ বেয়াকৈ নক'ব দেই আগৰ কথাবিলাক মানে অলপ বেলেগ আছিলে আগৰ দিনত ফোন কৰিবলৈ ফোন কৰা হেৰিয়ে নাই চিঠিৰ আদান প্ৰদান হয় ফোন কৰিবলৈ হ'লে PC-ত যাব লাগে তেনেকুৱা কিন্তু আজিকালিতো ভিডিঅ' কল অডিঅ' কল ধেৰ কিবাকিবি আৰু আজিকালি ওলাইছে সেইকাৰণে আগৰ নিচিনা প্ৰেমো হৈ থকা নাই মানুহবিলাকৰ আগৰ প্ৰেমবিলাক বহুত বেছি সুকীয়া আছিলে এতিয়া বহুত বেছি বেলেগ হৈ গ'ল প্ৰেমবোৰ আচলতে প্ৰেমবোৰ ঠিকে আছে মানে মানুহে সলনি কৰি দিলে আৰু যি কি নহওক সেইটোৱে ক'লোঁ মোৰ অভিজ্ঞতাৰ পৰা মই কৈছোঁ ইমান সোনকালে বিয়া হৈ একো লাভ নাই নিজৰ সপোনবোৰ পূৰ কৰিব লাগে নিজৰ আশাবোৰ পূৰ কৰিব লাগে তাৰপিছত বিয়াৰ কথা চিন্তা কৰিব লাগে সংসাৰৰ কথা চিন্তা কৰিব লাগে কিছুমানে আকৌ নক'ব আৰু ইছ নিজে বিয়া পাতি ল'লেতো এতিয়া আৰু লেকচাৰ দি আছে কিন্তু নহয় মই ভুগি থৈছোঁ ন সেইটো কাৰণে কৈছোঁ আৰু অকল বিয়া হ'লে যে মানুহজন ঠিক থাকিলেই হ'ব সেইটো নহয় একচুৱেলি ফেমিলিটো চাই ল'ব লাগে ফেমিলিৰ লগতো বহুত মেটাৰ থাকে ফেমিলি ভাল নহ'লে বেয়াকৈ পস্তাব সেইটোৱে ক'লোঁ বাকী এতিয়া ভিডিঅ'টো সামৰণি মাৰোঁ সামৰাৰ আগত সকলোকে কওঁ ভগৱানে ভালে ৰাখক সকলোকে আৰু মোকো আশীৰ্বাদ কৰি থাকিব নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম আজিলৈ লৈছোঁ বিদায় বাই বাই